ভিডিওটো চোৱাৰ আগতে আপোনালোকক এটা কথা কৈ দিওঁ, যদিহে আপোনালোকে ইণ্ডিয়ান আৰ্মিত এবাৰ হ'লেও ৰানিং কৰিব গৈছে বা এপ্লাই কৰি পাইছে তেনেহ'লে এইটো ভিডিঅ' আপোনালোকে চাব নালাগে। আৰু যদি আপোনালোকে নতুনকৈ এপ্লাই কৰিম বুলি ভাবিছে বা নতুনকৈ যাম বুলি ভাবিছে তেনেহ'লে এইটো ভিডিঅ' আপোনালোকে সম্পূৰ্ণ কৰি চাওক, তেওঁলোকৰ বাবে এইটো ভিডিঅ' বহুতেই ইম্পৰ্টেণ্ট। যিসকলে এইবাৰ মেট্ৰিক পাছ কৰিছে বা এইচ এছ পাছ কৰিছে তেওঁলোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব। যি নহওক কিয়, গুড মৰ্ণিং এভৰিৱান, যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক, লগতে বেলেগ এটা বজাই দিয়ক, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰ্মেশ্যন পাই থকাৰ বাবে। আপোনালোকে গম পায় আমাৰ অসমৰ প্ৰতিখন জিলাৰ বাবে ইণ্ডিয়ান আৰ্মি অপেন ৰেলী হয়, এইবাৰো হ'ব। যিবোৰ লৱাৰ আসামৰ আছে তেওঁলোকৰ বঙাইগাঁৱত হ'ব, আৰু যিবোৰ আপাৰ আসামৰ আছে ডেটটো আৰু প্লেচটো মই ভালকে জনা নাই, কিন্তু মৰিয়ানীত হোৱাৰ এটা চান্স আছে। ডেটটো মই এতিয়ালৈকে গম পোৱা নাই, আৰু আপাৰ আসামত যিটো হ'ব তাতে প্ৰায় 13খন ডিষ্ট্ৰিক্ট থাকিব, আৰু যিটো লৱাৰ আসামত হ'ব সেইখনত বঙাইগাঁৱত হ'ব আৰু ডিচেম্বৰত হ'ব। তেওঁলোকৰ বাবে অৰ্থাৎ আমাৰ বাবে 10খন ডিষ্ট্ৰিক্টৰ হ'ব, অৰ্থাৎ 10খন ডিষ্ট্ৰিক্টে বঙাইগাঁৱত ৰানিং কৰিব আৰু 13খন ডিষ্ট্ৰিক্টে মৰিয়ানীত অৰ্থাৎ আপাৰ আসামত ৰানিং কৰিব। এতিয়া কথাটো হ'ল, আপোনালোকে যদি জি ডি আৰু টেটচমেনত এপ্লাই কৰিম বুলি ভাবিছে, মই এই দুটা পোষ্টৰ বাবে কম আজি, যিসকলে জি ডিত এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকৰ পাৰ্চেণ্টেজ থাকিব লাগিব 45 পাৰ ছাবজেক্ট, নহয় গোটেইখিনি ছাবজেক্ট মিলি 45 থাকিব লাগিব, আৰু পাৰ ছাবজেক্ট অৰ্থাৎ প্ৰতিখন বিষয়ত আপোনালোকে 33 মাৰ্কছ পাব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। কিন্তু কিছুমানে কি কৰে মই আপোনালোকক কৈ দিছোঁ, যদিহে এপ্লাই কৰাৰ আগতে তেওঁলোকৰ 33 মাৰ্কছৰ সলনি 32 মাৰ্কছ থাকে, তেতিয়াও কিছুমানে এপ্লাই কৰি দিয়ে। কেনেকৈ 33 কৰি দি এপ্লাই কৰি দিয়ে, কিন্তু যেতিয়া ৰানিং কৰা হয়, ৰানিং পাছ কৰে, ৰানিং পাছ কৰাৰ পিছত যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন লগে লগে হয় তেতিয়া তেওঁৰ কাৰণে ইমান বেয়া লাগে, কাৰণ এক নাম্বাৰৰ বাবে ওলাই আহিব লগা হয়। তেওঁৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত সকলো চায়, সেইবাবে আপোনালোকে এইটো ভুল নকৰিব। যদি আপোনালোকে ৰানিং প্ৰেক্টিচ কৰি আছে আপোনালোকৰ আগতে পাৰ্চেণ্টেজটো চাই লওক, আৰু যদি পাৰ্চেণ্টেজ নাই তেনেহ'লে আপোনালোকে এপ্লাই নকৰিব, কাৰণ ইমান কষ্ট কৰি ৰানিং পাছ কৰিব আপুনি, আৰু কৰাৰ পিছত যদি ওলাই আহিব লাগে তেনেহ'লে কিমান বেয়া লাগিব এবাৰ ভাবি চাওক। আপোনালোকৰ যদি 33 মাৰ্কছ নাই তেনেহ'লে প্লিজ জি ডিত এপ্লাই নকৰিব, কাৰণ বহুত বেয়াকৈ ওলাই আহিব লগা হয়। এতিয়া টেটচমেনৰ কথাটো কৈ দিছোঁ, যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে প্ৰতিখন ছাবজেক্টৰ কথাটো বাদ দিছোঁ, আপোনালোকে পাৰ ছাবজেক্ট নহয় অল ছাবজেক্ট, হোল ছাবজেক্ট মিলি 33% পাব লাগিব, তেতিয়া টেটচমেনত এপ্লাই কৰিব পাৰিব। আৰু জি ডিত 45% অৰ্থাৎ 45% থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। এইখিনি হ'ল জি ডি আৰু টেটচমেনৰ বাবে, আৰু বাকীখিনিৰ বিষয়ে মই ডিটেইলছত কৈ দিম। এতিয়া আপোনালোকক কৈছোঁ, যদি আপোনালোকৰ যদি পাৰ্চেণ্টেজ কম আছে আপোনালোকে নিজে বঢ়াই দি এপ্লাই নকৰিব, কাৰণ ডকুমেণ্ট ভেৰিফিকেশ্যনত ওলাই দিয়া হয়, যিহেতু মোৰ চকুৰ আগতে ইমান বেয়াকৈ উলিয়াই দিছে, ইমান বেয়া লাগে। আপুনিও এবাৰ ভাবক, কাৰণ ইমান কষ্ট কৰাৰ পিছত যদি 1 নাম্বাৰৰ বাবে অৰ্থাৎ 1 মাৰ্কছৰ বাবে ওলাই আহিব লগা হয় তেনেহ'লে কিমান বেয়া লাগিব। চ' আপোনালোকে এইটো কাম নকৰিব। যদি আপোনাৰ পাৰ্চেণ্টেজ নাই জি ডিৰ বাবে টেটচমেনত এপ্লাই কৰক, যিহেতু আপুনি কষ্ট কৰি আছে, ৰানিং পাছ কৰিব পাৰিবই সেইটো কথা নাই। চ' আপোনালোকে এবাৰ ভাবি চিন্তি এপ্লাই কৰিব এপ্লাই কৰাৰ আগতে, আৰু ডিচেম্বৰত হোৱাৰ চান্স আছে। যিখন নাৰেংগীত লিষ্ট মাৰা আছে, মই লিষ্টখন চাইছোঁ, তাত লিখা আছে যে বঙাইগাঁৱত হ'ব 10খন ডিষ্ট্ৰিক্টত, মৰিয়ানীত হ'ব 13খন ডিষ্ট্ৰিক্টত। আৰু আপোনালোকেও কোনখন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে ভিডিঅ'টো কমেণ্ট কৰি জনাব, কোনখন ডিষ্ট্ৰিক্টত আপোনালোকে এপ্লাই কৰিব পাৰিব কমেণ্ট কৰি জনাব। আৰু বহুতে মোকো সুধি থাকে, মই কামৰূপ আৰ হয় অৰ্থাৎ দৰিলৰ হয়, মই কামৰূপ বঙাইগাঁৱতে পঢ়িম, আৰু যদি বঙাইগাঁৱত হয় বঙাইগাঁৱত পঢ়িম। চ' আৰু যদি আপোনালোকৰ কিবা এই বিষয়ত সুধিব লগা আছে তেনেহ'লে মোক ইনষ্টাগ্ৰাম আইডি দিয়া আছে, ইনষ্টাগ্ৰাম আইডিত গৈ মোক ফ'ল' কৰি আপোনালোকে যিকোনো মেছেজ কৰিব পাৰে, ৰিপ্লাই কৰিম। আৰু আপোনালোকে কোনখন ডিষ্ট্ৰিক্টৰ পৰা চাই আছে আকৌ কৈছোঁ, কমেণ্ট কৰি জনাব। চ' আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে, মই জিতুমণি, জয় আই অসম।